নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটা ৰেচিপি। সেইটোৰ নাম হৈছে খুৰমা ৰেচিপি। এই খুৰমা ৰেচিপিটো বনাবৰ কাৰণে প্ৰয়োজন হ'ব ময়দা, নিমখ অকণমান, বেকিং পাউডাৰ অকণমান, পৰিমাণ অনুযায়ী অকণমান দিলে হ'ল। এইখিনি ভালদৰে সানি লৈছোঁ। তাৰপিছত অকণমান ৰিফাইন অইল দিছোঁ। এইখিনি দিওঁ, ভালদৰে সানি ল'ম। এয়া আমি ভালকৈ মাৰি লোৱাৰ পিছত এনেকুৱা হৈছে, এনেকুৱাকৈ লাড্ডুকেইটা বনাই লৈছোঁ। তাৰপিছত আমি এনেকৈ ধুনীয়াকৈ বেলি লৈছোঁ। বেলি লোৱাৰ পিছত আমি কাটি লৈছোঁ ধুনীয়া কৰি। কাটি লোৱাৰ পিছত এনেকুৱা আহিছে দেখিবলৈ খুৰমাখিনি। এইফালে কেৰাহীত তেল গৰম হ'বলৈ দিছোঁৱে। এতিয়া খুৰমাখিনি আমি কেৰাহীত বহাইছোঁ। অলপ সময় ধুনীয়া কৰি এনেকৈ যেতিয়ালৈকে ভজা নহয় ভাজি থাকিব লাগিব। এয়া ভজা হৈ গ'ল খুৰমাখিনি। এইফালে আন এটা কেৰাহীত আমি পানী দিছোঁ। তাত পৰিমাণ অনুযায়ী চেনি দিছোঁ। চেনিখিনি ভালদৰে গলাই ল'ম। গলাই লৈ যেতিয়ালৈকে চেনিখিনি আঠা আঠা টাইপৰ নহয় তেতিয়ালৈকে আমি চেনিখিনি ভালদৰে লাৰি থাকোঁ। এয়া আমি এতিয়া হোৱাৰ পিছত চেনিখিনি দি দিছোঁ, খুৰমাখিনি দি দিছোঁ। এতিয়া এইখিনি লৰাই থাকিব লাগিব ধুনীয়া কৰি। যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। এনেদৰে অকণমান টাইম লৰাই থাকিব লাগিব। এয়া পাই আমাৰ ৰেডি হৈ গ'ল খুৰমা ৰেচিপি। থেংক ইউ।